নমস্কার, জে আর জি ব্লগলৈ সকলোকে স্বাগতম জানাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো প্ৰধানমন্ত্ৰী বন্ধন যোজনা সম্পৰ্কত। প্ৰধানমন্ত্ৰী বন্ধন যোজনা, যিখন যোজনাক চমুকৈ PMVDY বুলি কোৱা হয়। PMVDY এখন অতি উল্লেখযোগ্য যোজনা হয়, যিখন যোজনাৰ জৰিয়তে SHG যিসকল সদস্য আছে সেই সদস্যসকলে 15 লাখ টকালৈকে আৰ্থিক সাহাৰ্য লাভ কৰে। এতিয়া এই যোজনাখনৰখন কি আৰু যোজনাখনৰ মূল উদ্দেশ্য কি, যোজনাখনৰ সুবিধা কোনবোৰ SHG গোটে লাভ কৰে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰধানমন্ত্ৰী বন্ধন যোজনাখন আৰম্ভ হৈছিলে 2018 চনৰ 14 এপ্ৰিলত। আৰু এই যিখন যোজনাখন জনজাতীয় উন্নয়ন মন্ত্ৰালয়ৰ দ্বাৰা পৰিচালিত হয়। আৰু জনজাতীয় উন্নয়ন মন্ত্ৰালয়ে ট্ৰাইফেড নামৰ এটা সংস্থাক ইয়াৰ সম্পূৰ্ণ দায়িত্ব অৰ্পণ কৰিছে। সেই ট্ৰাইফেড মানে হ'ল ট্ৰাইবেল কোঅপাৰেশ্যন মাৰ্কেটিং ডেভেলপমেণ্ট ফেডাৰেশ্যন অফ ইণ্ডিয়া লিমিটেড। এই ট্ৰাইফেডেই কি কৰে, এই যিখন আঁচনিখনৰ সকলো কাম কোনে কৰে, ট্ৰাইফেডে। আৰু ইয়াৰ লগত আৰু দুটা অনুষ্ঠান জড়িত হৈ আছে, মানে সংস্থা জড়িত আছে। সেই সংস্থাকেইটা হ'ল বিশেষকৈ ভৈয়াম জনজাতি উন্নয়ন পৰিষদ, অসম ভৈয়াম জনজাতি উন্নয়ন পৰিষদ আৰু অসম ভৈয়াম জনজাতি আৰু অনুসূচিত জাতি কল্যাণ পৰিষদ। এই দুটা অনুষ্ঠানৰ লগতে আৰু এটা উল্লেখযোগ্য অনুষ্ঠান ইয়াৰ লগত জড়িত আছে, সেইটো হ'ল ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠান, মানে IIE। এই ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানো কি হৈছে, এই আঁচনিখনৰ লগত জড়িত হৈ আছে। এতিয়া এই তিনিওটা সংস্থাৰ জৰিয়তে এই আঁচনিখন আমাৰ অসমতো চলি আছে আৰু এখন সমগ্ৰ ভাৰতবৰ্ষতে চলি আছে। এতিয়া এই আঁচনিখনৰ মূল লক্ষ্য আৰু উদ্দেশ্য হৈছে যে যিসকল জনজাতি আৰু অনুসূচিত জনজাতি মহিলাৰ দ্বাৰা গঠিত SHG আছে, সেই SHGবিলাকে যিবিলাক অন টিম্বাৰ ফৰেষ্ট প্ৰডিউচ কৰে, অৰ্থাৎ যিবিলাক কি হৈছে লঘু বনজাতীয় সম্পদৰ দ্বাৰা যিবিলাক দ্ৰব্য সামগ্ৰী উৎপাদন কৰে, সেই দ্ৰব্য সামগ্ৰীবিলাকক উন্নত মানদণ্ডৰে প্ৰস্তুত কৰি দ্ৰব্য সামগ্ৰীবিলাকৰ ব্ৰেণ্ডিং কৰি মাৰ্কেটিং কৰাটো হ'ল এই আঁচনিখনৰ মূল উদ্দেশ্য। যাতে জনজাতীয় যিসকল মহিলা আছে তেওঁলোকৰ যিবিলাক সাধাৰণতে তেওঁলোকে পৰম্পৰাগতভাৱে ব্যৱহাৰ কৰি থকা দ্ৰব্য সামগ্ৰী, যিবিলাক দ্ৰব্য সামগ্ৰী সাধাৰণতে কি হয় বনৰ পৰাই আমাৰ মানে ফৰেষ্ট প্ৰডিউচেই হয়, লঘু বনজাতীয় সম্পদ যেনে বাঁহ বেতৰ পৰা উৎপাদিত যিবিলাক দ্ৰব্য সামগ্ৰী, এই দ্ৰব্য সামগ্ৰীবিলাক উৎপাদন কৰি পেলাই সেই দ্ৰব্য সামগ্ৰীবিলাক বিক্ৰী কৰি যাতে তেওঁলোকে কি কৰিব পাৰে, আত্মসংস্থাপিত হ'ব পাৰে। অৰ্থাৎ তেওঁলোকে যিবিলাক পৰম্পৰাগতভাৱে উৎপাদন কৰি থকা প্ৰস্তুত কৰি থকা দ্ৰব্য সামগ্ৰী, সেই দ্ৰব্য সামগ্ৰীবিলাক যাতে ভালকৈ প্ৰস্তুত কৰি দ্ৰব্য সামগ্ৰীবিলাক যাতে তেওঁলোকে কি কৰিব পাৰে, মিনিমাম ছাপোৰ্ট প্ৰাইজত বিক্ৰী কৰি পেলাই যাতে তেওঁলোকৰ উপাৰ্জন উলিয়াব পাৰে, সেই ক্ষেত্ৰত কি কৰে এই প্ৰধানমন্ত্ৰী বন্ধন যোজনাখনে সহায় কৰে। অৰ্থাৎ প্ৰধানমন্ত্ৰী বন্ধন যোজনাখনৰ জৰিয়তে SHGৰ সেই মহিলাসকলক অনুদান দিয়া হয়, মানে বিশেষ সুবিধা প্ৰদান কৰা হয় যাতে তেওঁলোকে যিবিলাক দ্ৰব্য সামগ্ৰী উৎপাদন কৰিছে সেইবিলাক আৰু ভালকৈ উৎপাদন কৰক, আৰু ধুনীয়াকৈ প্ৰস্তুত কৰক, মানে ভেলু এডিশ্যন হওক, আৰু তাৰপিছত সেইখিনি ব্ৰেণ্ডিং কৰিব, তাৰপিছত তাৰ সেইখিনি কি কৰা হ'ব, মাৰ্কেটিং কৰা হ'ব। এতিয়া এই বন্ধন যিখন যোজনাখনৰ জৰিয়তে যিবোৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰা হয়, মানে নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচবিলাকৰ এটা ব্ৰেণ্ড আছে, সেই ব্ৰেণ্ডটোক কোৱা হয় ট্ৰাইচেম। এই ট্ৰাইচেমৰ আণ্ডাৰতে কি কৰা হয়, দ্ৰব্য সামগ্ৰীবিলাক বিক্ৰী কৰা হয়। এতিয়া গুৰুত্বপূৰ্ণ কথাটো হ'ল যে অকল বাঁহ বেতৰ দ্ৰব্য সামগ্ৰীয়েই নিয়েনে নহয়, কিন্তু ইয়াৰ লগতে ফল মূল জাম জেলি আচাৰ ইত্যাদি সকলো ধৰণৰ দ্ৰব্য সামগ্ৰী, যিবিলাক কি হৈছে বনজাতীয় উদ্ভিদৰ পৰা প্ৰস্তুত কৰা সকলো ধৰণৰ দ্ৰব্য সামগ্ৰী কি হৈছে ইয়াত এই আঁচনিখনৰ জৰিয়তে উৎপাদন কৰি মহিলাসকলে বিক্ৰী কৰাৰ সুবিধা লাভ কৰে। এই যোজনাখনৰ জৰিয়তে বিশেষকৈ কি কৰা হয়, বন্ধন বিকাশ কেন্দ্ৰ প্ৰস্তুত কৰা হয়। বৰ্তমানলৈকে প্ৰায় 400 বন্ধন বিকাশ কেন্দ্ৰ আছে আমাৰ অসমত। প্ৰতিটো বন্ধন বিকাশ কেন্দ্ৰ 15টা SHG লক্ষ্যাই কি হয় গঠন হয়, অৰ্থাৎ 15টা SHG বিশেষকৈ জনজাতি আৰু অনুসূচিত জনজাতিৰ মহিলাসকলে গঠন কৰা 15টা SHG লক্ষ্যাই কি হয় এটা বন্ধন বিকাশ কেন্দ্ৰ
গঠন হয়। আৰু এই প্ৰতিটো বিকাশ কেন্দ্ৰলৈকে চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ পৰা 15 লাখ টকাকৈ তেওঁলোকক কি হয় কেপিটেল যোগান ধৰা হয়, যাতে সেই টকাটো ব্যৱহাৰ কৰি পেলাই SHGবিলাকে কি কৰিব পাৰে, তেওঁলোকে সেই লঘু বনজাতীয় সম্পদৰ দ্বাৰা বিভিন্ন ধৰণৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰিব পাৰে। আৰু যিবোৰ দ্ৰব্য সামগ্ৰীৰ বৰ্তমান মূল্য যথেষ্ট বেছি হয় আৰু যিবোৰ দ্ৰব্য সামগ্ৰীৰ বজাৰ বৰ্তমান অৱস্থাত যথেষ্ট বৃদ্ধি হৈছে, চাহিদাও বৃদ্ধি হৈছে, এতিয়া এইবোৰ দ্ৰব্য সামগ্ৰী আপোনালোকে চাওক, এনেকৈ মানে নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচবিলাক আপোনালোকে চাওক, এইখিনি হৈছে নন টিম্বাৰ প্ৰডিউচাৰ ফৰেষ্ট প্ৰডিউচ। এই প্ৰডাক্টবিলাকৰ গুৰুত্ব আৰু প্ৰডাক্টবিলাকৰ বৰ্তমান অৱস্থাত ভেলু যথেষ্ট বৃদ্ধি হৈছে, গতিকে চাহিদাও যথেষ্ট বাঢ়িছে। গতিকে এতিয়া কি হৈছে, যিবিলাক জনজাতি অঞ্চলৰ মহিলা আছে, আদিবাসী মহিলা আছে, তেখেতসকলে তেখেতসকলৰ এই পৰম্পৰাগত যিবিলাক দ্ৰব্য সামগ্ৰী বা পৰম্পৰাগতভাৱে প্ৰস্তুত কৰি অহা এই দ্ৰব্য সামগ্ৰীবিলাককে ব্ৰেণ্ড কৰি কি কৰিছে মাৰ্কেটলৈ উলিয়াই দি তেখেতসকলে যথেষ্ট উপকৃত হ'ব পাৰিছে। এতিয়া আপোনালোকে যিসকলে ভিডিঅ'টো চাই আছে সেইসকলৰ মাজত কোনোবা এনেকুৱা মহিলা আছে নেকি যিসকলে প্ৰধানমন্ত্ৰী বন্ধন যোজনাৰ অধীনত চৰকাৰী সুবিধা লাভ কৰিছে, আছে যদি কমেণ্ট কৰি জনাব। আৰু এনেধৰণৰ দ্ৰব্য সামগ্ৰী প্ৰস্তুত কৰি আপোনালোক যদি আত্মসংস্থাপিত হৈছে তেতিয়াহ'লে এইটো বহুতেই উল্লেখযোগ্য হয়। প্ৰধানমন্ত্ৰী বন্ধন যোজনাখন জনজাতি আৰু অনুসূচিত জনজাতি মহিলাসকলৰ বাবে এখন উল্লেখযোগ্য আঁচনি হয়। এতিয়াও যদি আপোনালোকে এই আঁচনিৰ সুবিধা লাভ কৰা নাই তেতিয়াহ'লে আপোনালোকে এই আঁচনিৰ সুবিধা লাভ কৰিবৰ বাবে চেষ্টা কৰক। বিশেষকৈ আপোনালোকে ব্লক পৰ্যায়ত আপোনালোকৰ যিসকল BPM আছে তেখেতসকলৰ লগত কথা পাতক আৰু এই আঁচনিৰ সুবিধা গ্ৰহণ কৰি আপোনালোকেও আত্মসংস্থাপনৰ দিশত আৰু এখোজ আগবাঢ়ি যাওক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ, যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।